নমস্কাৰ, মই গৌৰৱ। মোৰ আজিৰ কবিতা বাৰ্তালাপ। ডাৱৰ আজি আৱৰি দিয়া পোহৰক বৰ বিৰক্ত কৰিছে। আজি নীৰৱতাৰ গহীন এন্ধাৰৰ সৈতে এচামুচ স্মৃতি দিয়া। মোৰ মাৰ চকুৰ টোপাল সমাজক চাবলৈ নিদিবা। আজিও সপোনত আহিছিলে তাই, আজিও তাই পাহৰা নাই। আজিও তাই আকাশৰ পৰা মোৰ নিদ্ৰাহীন ৰাতিবোৰৰ শ্ৰোতা, যেন মোৰ আকাশৰ অকলশৰীয়া তৰা। ডাৱৰ অলপ বৰষুণ দিয়া, মই কান্দোনৰ অভিলাষী, সমাজক নেদেখাবা। ডাৱৰ আজি আৱৰি দিয়া পোহৰক বৰ বিৰক্ত কৰিছে।